গতিকে মই তেখেতসকলক আহ্বান কৰিছোঁ যে তেখেতসকলে এইটো লৈ পেলাই ভয় কৰিব নালাগে। কোনো জাতি জনগোষ্ঠীৰ ক্ষতি কৰিবলৈ আমি যোৱা নাই, অসমৰ কোনো ধৰণৰ ইয়াত ক্ষতি নহয়। বড়োসকলে নিজৰ জীয়াই থকাৰ কাৰণে যিখিনি ৰাজনৈতিক অধিকাৰ লাগে, সামাজিক অধিকাৰ লাগে, শান্তি লাগে, এই কথাখিনি লৈহে চিন্তা চৰ্চা কৰা হৈছে। আৰু এই চুক্তিত এই কথাখিনি লৈয়ে ভাৰত চৰকাৰ, অসম চৰকাৰৰ লগত দীৰ্ঘদিনীয়াৰ পৰা নিখিল বড়ো ছাত্ৰ সন্থা, NDP প্ৰগ্ৰেছিভ, NDPৰ বিভিন্ন ফ্ৰেকশ্যন আমি আলোচনা কৰি কৰি এই মুহূৰ্তলৈ আহিছে। আজি দুৰ্ভাগ্যজনক কথা এইটোকে মই ক'ব বিচাৰিছোঁ, হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই কোকৰাঝাৰত কৈছে যে নিখিল বড়ো ছাত্ৰ সন্থাই চিৰদিনৰ কাৰণে দে বড়োলেণ্ডৰ দাবীক এৰি আহি এই চুক্তিত স্বাক্ষৰ কৰিবলৈ গৈ আছে। হাগ্ৰামা মহিলাৰীয়ে বহুত সময়ত কৈ আহিছে যে এইটো তেখেতৰ নেতৃত্বত হৈছে, তেখেতে উগ্ৰপন্থীসকলক ঘৰত আনিছে, চুক্তিৰ কাৰণে কাম কৰি আছে। কিন্তু মই আজি ক'ব বিচাৰিছোঁ, মই যোৱা 2010 চনৰ পৰাই হোম মিনিষ্ট্ৰীৰ লগত, ভাৰত চৰকাৰৰ লগত বিভিন্ন মহলত কথা পাতি আহিছোঁ, বিভিন্ন সময়ত আলোচনা কৰিছোঁ, বিভিন্ন টক হৈছে। কিন্তু এই যে আজি সমাধান হ'বলৈ গৈ আছে, ইয়াত হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ কিঞ্চিত ইয়াত কোনো কণ্ট্ৰিবিউচন নাই। বৰঞ্চ তেখেতে মাজতে এইটো ছেবটাইজ কৰিবলৈ চেষ্টা কৰিছিলে, এই চুক্তিটো যে হ'ব নালাগে ইয়াৰ কাৰণে তেখেতে উঠি পৰি লাগিছিলে। NDPৰ মাজত তেখেতে বিভাজন আনিছিলে, ধীৰেণ বড়ো ডাঙৰীয়াৰ লগতহে চুক্তি হ'ব লাগে, বাকী কেইজনৰ লগত চুক্তি হ'ব নালাগে, NDPৰ মাজত বিভাজন আনিছিলে। কিন্তু তেখেতৰ যিবিলাক কুনীতি, যিবিলাক যিটো কুচিন্তা, সেইবিলাক আজি সকলো বিফল হৈ গ'ল। আজি ইয়াত ৰঞ্জন দৈমাৰী ডাঙৰীয়াও বেল লৈ পেলাই আজি আহিল, চাওৰাইগাৰো ইয়াত আহিল, আজি NDP প্ৰগ্ৰেছিভ ইয়াত আছে। ইভেন ধীৰেণ বড়ো ডাঙৰীয়া যোৱা দুদিন আগত প্ৰেছ মিট কৰি কৈছে গুৱাহাটীত যে তেখেতে একোৱেই নাজানে বুলি। কিন্তু তিনিমাহ আগত হাগ্ৰামা মহিলাৰীয়ে ডিক্লেয়াৰ কৰিলে আমি চুক্তি ছাইন কৰিবলৈ গৈ আছোঁ, চব সম্পন্ন হ'ল, এইটো হ'ল, এইটো হ'ল, এইটো হ'ল। ধীৰেণ বড়ো ডাঙৰীয়াই নিজে প্ৰেছ মিট কৰি একদিন আগতে ক'লে যে এই চুক্তিত আমি একোৱেই নাজানো। গতিকে আজি তেখেতৰ কথাটো স্পষ্ট হৈ গৈছে যে ইয়াত তেখেতৰ কোনো অৰিহণা নাই, কোনো কণ্ট্ৰিবিউচন নাই। বড়ো সমাজত স্থায়ী শান্তি অহাটো তেখেতে নিবিচাৰে। 15 বছৰ ধৰি আজি শাসনত বহি পেলাই লেফ্ট ৰাইট পইচা ঘটিছে, ইয়াৰ বাহিৰে একো কৰা নাই।